আজিকালি ফুৰিবই নোৱাৰি, কেতিয়া গৰম কেতিয়া ঠাণ্ডা, হঠাতে বৰষুণ ঠেলাই দিব, হঠাতে ঠাণ্ডা পৰিব আৰু হঠাতে গৰম আহি যাব, তো সেইকাৰণে ফুৰিবই নোৱাৰি। তো সেইটো হৈছে ক্ৰাইম। তো তেনেকুৱা নকৰিব, যদি এপাত গছ কাটে তেন্তে সেই গছপাতৰ সলনি দহপাত গছ ৰোপণ কৰক। তো নমস্কাৰ অসম বাসী, স্বাগতম জনাইছোঁ আজি এটা নতুন ধামাকেদাৰ ভিডিঅ'লৈ। তো গাইজ, আজি হৈছে 5 জুন বিশ্ব পৰিৱেশ দিৱস, আপোনালোকেতো নিশ্চয় জানেয়ে। তো সেইকাৰণে মানে আমি কেইটামান লগৰ ল'ৰাই ভাবিছোঁ যে হোষ্টেলত এপাত গছপুলি ৰোপণ কৰোঁ, কাৰণ সেই যেতিয়া গছপুলিপাত ডাঙৰ হ'ব আৰু 5-6 বছৰ পিছত যেতিয়া আমি হোষ্টেলত আহিম তেতিয়া গছপুলিপাত চাই আমাৰ কিমান বেছি ভাল লাগিব। তো সেইকাৰণে ভাবিছোঁ গছপুলিপাত পুতোঁ আৰু এনেই নুপুতোঁ, ভালকৈ চোৱা চিতাও কৰিম, সদায় পানীও দিম। আপোনালোকে ভাবিব পাৰে যে পুতি কিনে থৈ দিম, কিন্তু সেনেকুৱা নহয়, আমি পুতিমো আৰু সদায় চোৱা চিতাও কৰিম, সদায় পানীও দিম। তো ভিডিঅ'টো আজি সেইকাৰণে বনালোঁ, আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো শেষলৈ চাই থাকক আপোনালোকে। আৰু আপোনালোকে নিজৰ নিজৰ ঘৰত গছপুলি পুতিলে নে নাই কমেণ্ট কৰিও জনাব। তো বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, হোষ্টেলৰ পৰা ওলালোঁ আমি গোটেইকেইটাই। তো এতিয়া মানে ওচৰতে এখন নাৰ্চাৰী আছে, তাত যাম, যাই কিনে এবাৰ গছপুলি লৈ আহিম। তো চাই থাকক, আপোনালোকক দেখাই আছোঁ। তো আজি বতৰটো বহুত একদম সুহানা বতৰ, একদম বৰষুণ আহিব কিজানি। তো আমি এনেকৈ যাই আছোঁ গোটেইকেইটাই। তো নাৰ্চাৰীখন আহি পালোঁ। তো এতিয়া ভিতৰলৈ যাম, যাই কিনে এপাত গছপুলি চুজ কৰিম, চুজ কৰি এপাত লৈ যাম, যাই কিনে ৰোপণ কৰিম। তো আপোনালোকক দেখাই আছোঁ কি গছপুলি ল'ম। তো চাই থাকক। তো এতিয়া আগবাঢ়ি যাই আছোঁ, গছপাত এপাত লওঁ। তো যি গছ পুতে ভালকৈ গছ পুতিম, যাতে বহুত বছৰলৈকে থাকে আৰু যাতে জুগমীয়া হয়, গছপাত কেতিয়াও মৰি নাযায়। তো সেনেকৈ এপাত ভাল চাই গছ ল'ম। তো চাই থাকক আৰু এইফালে আগফালে যাই আছোঁ। তো মানে গছ চুজ কৰাটোৱে বহুত টান, মানে ইমানবোৰ গছ আছে, তো কি ল'ম কি নল'ম সেনেকুৱা লাগে। তো ফাইনেলি ভাবিছোঁ কি নিম গছ ল'ম। তো এই খুৰা এইফালে আগফালে যাই আছে, এইফালে বোলে ক'ৰবাত নিম গছখিনি আছে, তো তালৈ যাওঁ, যাই কিনে কিনো আৰু। গাইছে এই পাছপাত নিমৰ গছ ল'লোঁ। তো এতিয়া এইখিনি আমি হাবিৰ মাজত পুতিম। তো সেয়ে এই পাছপাত ল'লোঁ, তো এইখিনি এতিয়া পুতিম। তো চাই থাকক গাইছ, এইবাৰ দিছে বনচাই। তো এইবিলাক গছ কিনে মোৰ বহুত ভাল লাগে। এইফালে বহুত আছে একদম বনচাই, এইফালেও আছে একদম। তো আপোনালোকেতো জানে গছে আমাক কিমান উপকাৰ কৰে আৰু গছৰ গছ কাটাৰ ফলত কিমান কি ক্ষতি হৈছে আপোনালোকে নিজে অনুমান কৰিব পাৰিছে। যে আগতে গৰমৰ দিনত পুৰা গৰমে পৰিছিল আৰু ঠাণ্ডা দিনত ঠাণ্ডাই পৰিছিল, তো পুৰা ছিজনটো বেলেঞ্চত আছিল। তো আজিকালি ধৰিবই নোৱাৰি কেতিয়া গৰম কেতিয়া ঠাণ্ডা, হঠাতে বৰষুণ ঠেলাই দিব, হঠাতে ঠাণ্ডা পৰিব আৰু হঠাতে গৰম আহি যাব, তো সেইকাৰণে ধৰিবই নোৱাৰি। তো এইবিলাক চব গছ কাটাৰ ফলতে হৈছে। তো সেইকাৰণে আপোনালোকে গছ কাটাটো বন্ধ কৰক, আৰু যদি গছ কাটেও তেন্তে, কাৰণ গছটো কাটিবই লাগিব, কাৰণ সেইটো হৈছে কম্পালচৰি কথা কিবা। তো আপোনালোকক গছ কাটিবলৈ মানা কৰা নাই, কাৰণ গছ কাটিব লাগিব, কাৰণ এটা ঘৰ বনাবৰ কাৰণেও আপোনালোকক কাঠ লাগিব। তো সেইকাৰণে গছটো কাটিবই লাগিব, কিন্তু গছ কাটাটো ক্ৰাইম নহয়, কিন্তু উধাই মোধাই গছ যদি আপোনালোকে কাটে আৰু তাৰ সলনি যে আপোনালোকে যদি এপাত যদি গছ নুৰুৱে তেন্তে সেইটো হৈছে ক্ৰাইম। তো তেনেকুৱা নকৰিব, যদি এপাত গছ কাটে তেন্তে সেই গছপাতৰ সলনি দহপাত গছ ৰোপণ কৰক, তেতিয়া তো বস্তুটো তাৰমানে বেলেঞ্চত থাকে। তো সেই আপোনালোকক আজি দেখালোঁ আৰু ইয়ালৈ আহিলোঁ, আমিও 5 পাতমান পুলি ল'লোঁ। তো এতিয়া আমি পুতিম সেইখিনি, আপোনালোকক দেখাই আছোঁ। তো ভিডিঅ'টো শেষলৈ চাই থাকক। তো গাইজ, আপোনালোকে যদি এইখন নাৰ্চাৰীলৈ আহিব বিচাৰে তেন্তে আহিব পাৰে, হাইৱেৰ ওচৰতে। তো ধুনীয়া ধুনীয়া গছৰ পুলি আছে, এইফালে চাওক, এইফালে এইবিলাক আপোনালোকে ঘৰত সজাই থ'ব পাৰে। তো সেয়ে এইফালে হাইৱেটোৰ ওচৰতে, যদি বাটচালা মানুহে ভিডিঅ'টো চাই আছে তেন্তে আহিব পাৰে। নাৰ্চাৰীটোত ধুনীয়া ধুনীয়া গছৰ পুলি আছে আৰু বনচাই গছো দেখা পাব, আপোনালোকে কিনিব পাৰিব। তো ইয়ালৈ আহক আৰু গছ গছনি কিনক, আৰু লগতে পৰিৱেশটোও সুস্থ ৰাখক, গছ গছনি গুটি।
গছৰ পুলিখিনি ললো আমি পাঁচটা মানে নিমৰ পুলি লৈছো তো এতিয়া আপোনালোকক কুটি কিনে দেখাই আছো আৰু এনেকুৱা নহয় যে কুটি কিনে পেলাই থৈ দিম সেনেকুৱা নহয় আমি সংৰক্ষণ কৰিম গোটেই এটা লগৰ লৰাই আমি সদায় পানী দিম তো এতিয়া কুটি আপোনালোকক দেখাই আছো চাই দেখক তো গাইজ এতিয়া গছ খেদি হাইৱেৰ মাজতে পুটো বুলি ভাবিছো তো হোষ্টেলৰ পৰা বেছি দূৰ নহয় এইখিনি পুটি আছে আমাৰ সৌৰভ ভাই তো আপোনালোকক দেখাই আছো চাই থাকক তো ফাৰ্ষ্ট গছপাত পুতিলে আমাৰ সৌৰভ ভাই ভাই কেনে গছ পুতি কেনে লাগছে তো গাইজ গছখানি পোতা শেষ হল তো সবাবারে এইফালে এপাত গছ পুতিছো আৰু এইফালে আছে তো এইপাত এপাত আৰু সেইফালে দুপাত পুতিছো তো গধূলি আৰু পানী দিবলৈ আহিম তো এতিয়া আপোনালোকক ৰুমত যাই কিনে লগ পাই আছো গাইজ গছখিনি পুতি এতিয়া ৰুমলৈ আহিলোঁ তো আপোনালোকক এটা সৰুচে মেছেজ দিব চেষ্টা কৰিলোঁ যে আপোনালোকেও এনেকৈ গছ ৰোপণ কৰক আৰু গছ পুতিবৰ কাৰণে কোনো দিৱসৰ প্ৰয়োজন নাই কোনো বিশ্ব পৰিৱেশ দিৱসৰ প্ৰয়োজন নাই যেতিয়া মন যায় আপোনালোকে তেতিয়া এপাত গছ ৰোপণ কৰিব পাৰে আৰু ইয়াত কোনো ক্ষতি নাই বৰঞ্চ আপোনালোকৰ উপকাৰে হ'ব তো আমিও এনেকৈ পুতিলোঁ আপোনালোকক দেখালোঁ আৰু কিবা কাৰণত যদি আপোনালোকে গছ কাটেও তেন্তে সেই গছপাতৰ সলনি দহপাত গছ ৰোপণ কৰক কাৰণ সেই দহপাত গছৰ যদি তিনিপাতো যদি বাচে তেন্তে পৰিৱেশৰ ওপৰত বহুত উপকাৰ কৰা হ'ব তো আজিৰ পৰা গছ পোতা আৰম্ভ কৰক তো আজি আপোনালোকক ভিডিঅ' বনাই দেখালোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলত নতুনকৈ আহিছে যদি তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো আজিলৈ এইখিনিতে সামৰোঁ ধন্যবাদ